সকলোকে নমস্কাৰ ৱেলকাম টু এ বিচ ক্লাছেছ এটা নিউজ লৈ আহিছোঁ যিটো নিউজৰ কাৰণে আমি অপেক্ষা কৰি আছিলোঁ সেইটো হৈছে ভেৰিফিকেশ্যন কাৰ ভেৰিফিকেশ্যন পি জি টি এণ্ড টি জি টি অৰ্থাৎ গ্ৰেজুৱেট টিচাৰ আৰু প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ যি ইতিমধ্যে আবেদন কৰা হৈছে যিসকলে আবেদন কৰিছে তেওঁলোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ নটিফিকেশ্যন ওলাইছে ন'টিফিকেশ্যন মানে কেতিয়াৰ পৰা ডকুমেণ্টছ ভেৰিফিকেশ্যন আৰম্ভ হ'ব তাৰ এখন ন'টিফিকেশ্যন আহকচোন ন'টিফিকেশ্যনখন আমি প্ৰথমতে চাই লওঁ ন'টিফিকেশ্যনখন খোলাৰ লগে লগে আপুনি দেখিব যে ন'টিফিকেশ্যনখন ওলাইছে ওঠৰ নৱেম্বৰ অৰ্থাৎ আজিৰ দিনটোতেই আৰু লিখিছে ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ ফালৰ পৰা টু দ্য ইনস্পেক্টৰ অফ স্কুল সকলো ডিষ্ট্ৰিক্টৰ ইনস্পেক্টৰ স্কুললৈকে লিখিছে ইয়াতে দুটা টপিক আছে এটাটো হ'ল হিয়াৰিং সম্বন্ধীয় যিটো ইমান দৰকাৰ নাই আনটো হ'ল ৰিক্ৰুইটমেণ্ট অফ জি টি এণ্ড পি জি টিৰ ফিজিকেল ভেৰিফিকেশ্যনলৈ আমি এক নম্বৰ টপিকটোৰ বিষয়ে কথা পাতিব নাযাওঁ আমি দুই নম্বৰ টপিকটোৰ বিষয়ে কথা পাতিম ইতিমধ্যে যিসকলে আবেদন কৰিছে আমি জানো যে বিভিন্ন ডিষ্ট্ৰিকত আবেদন কৰিছে গ্ৰেজুৱেট অৰ্থাৎ হাইস্কুল টেট উত্তীৰ্ণসকলে আৰু হায়াৰ ছেকেণ্ডেৰী টেট উত্তীৰ্ণসকলে তেওঁলোকৰ ভেৰিফিকেশ্যনৰ তাৰিখ ইতিমধ্যে ধৰি দিছে যে এই লাইনটো যদি আপুনি পঢ়ে দেখিব যে মোৰ অভাৰ দ্য ডেট ডেট অফ ফিজিকেল ভেৰিফিকেশ্যন অফ ডকুমেণ্টছ টেষ্টিনমিয়েলছ টু বি কণ্ডাকটেড বাই দ্য ডিষ্ট্ৰিক্ট চিলেকশ্যন কমিটি ইন ৰেচপেক্ট অফ দ্য এপ্লিকেন্স অফ প'ষ্ট গ্ৰেজুৱেট টিচাৰ এণ্ড গ্ৰেজুৱেট টিচাৰ্ছ আৰ্টছ ছাইন্স হিন্দীাৰ অল্টাৰনেটিভ অৰ্থ সংস্কৃত হেজ বিন ফিক্সড উইথ ইফেক্ট ফ্ৰম টুৱেণ্টি ফাইভ ইলেভেন টুৱেণ্টি টুৱেণ্টি ওৱান টু ফ'ৰ টুৱেলভ টুৱেণ্টি টুৱেণ্টি ওৱান এণ্ড টু নাইনটিন টুৱেলভ টুৱেণ্টি টুৱেণ্টি ওৱান ৰেচপেকটিভলি এণ্ডছ ইউ আৰ ডাইৰেক্টেড টু কালেক্ট দা মেটেৰিয়েলছ ব'থ আচ্ছা এইটো আমাৰ দৰকাৰ নাই অৰ্থাৎ ইয়াৰ পৰা বুজা গৈছে যে প'ষ্ট গ্ৰেজুৱেট টিচাৰসকলৰ পঁচিছ নৱেম্বৰৰ পৰা চাৰি ডিচেম্বৰলৈকে ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব অফলাইন মোডত যি য'ত যিখন ডিষ্ট্ৰিক্টত এপ্লাই কৰিছে তাত গৈ তেওঁলোকে ডকুমেণ্টছ দেখুৱাব লাগিব তাত তেওঁলোকৰ মাৰ্কবোৰ কেৰি কৰিব ঠিকে আছেনে নাই তেওঁলোকৰ ডকুমেণ্টছ জমা ল'ব জেৰক্স কপি এটা এটা নিবই লাগিব জমা ল'ব আৰু লগতে আই ডি প্ৰুফো ল'ব আৰু আনহাতে গ্ৰেজুৱেট টিচাৰসকলৰ যিসকলে হাইস্কুলত এপ্লাই কৰিছে তেওঁলোকৰ টেন টুৱেলভ ডিচেম্বৰ দহ তাৰিখৰ পৰা ঊনৈছ তাৰিখৰ ভিতৰত তেওঁলোকৰ ভেৰিফিকেশ্যন হৈ যাব তেওঁলোকেও একেধৰণে ডকুমেণ্টছসমূহৰ জেৰস্কপি আইডি আই ডি প্ৰুফ লগত লৈ গৈ তেওঁলোকে ভেৰিফিকেশ্যন কৰিব লাগিব আৰু ভেৰিফিকেশ্যনৰ অন্তত এখন মেৰিট লিষ্ট ওলাব প্ৰভিজনেল মেৰিট লিষ্ট তাৰপিছত পৰ্যায়ক্ৰমে ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট আৰু লাষ্টৰ পিনে ফাইনেল মেৰিট লিষ্ট ইয়াৰ পৰা এটা কথা স্পষ্ট যে প'ষ্ট গ্ৰেজুৱেট টিচাৰ ৰিক্ৰুইটমেণ্ট প্ৰথমতে হ'ব এইটো খুবেই ভাল কথা কাৰণ যদি প'ষ্ট গ্ৰেজুৱেট টিচাৰসকলে ৰিক্ৰুইটমেণ্ট ফাৰ্ষ্ট হয় তেতিয়াহ'লে যিসকলে দুয়োটাতে আবেদন কৰিছে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী ছাবজেক্ট টিচাৰ হিচাপে আগতে জইন কৰিব আৰু হাইস্কুলত তেওঁলোকে জইন নকৰে যাৰ ফলত তেওঁলোকৰ জেগাকেইটা খালী হ'ব আৰু তাতে অন অন্য লোকসকলে তাত চাকৰি পোৱাৰ সম্ভাৱনা আছে যিটো আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু তলত এটা কথা ইম্পৰ্টেণ্ট কথা লিখা আছে মেটাৰ ইজ ম'ৰ আৰ্জেণ্ট ছিন্স অনাৰেবল চিফ মিনিষ্টাৰ অফ এছাম হেজ ডিৰেক্টেড দ্য এণ্ডাৰচাইন টু ছৰ্ট আউট দ্য মেটাৰ এট দ্য আৰ্লিয়েষ্ট অৰ্থাৎ ইয়াৰ দ্বাৰা বুজাও গৈছে যে অতি সোনকালে এইবোৰ সমাপ্ত হ'ব গতিকে যদি ঊনৈছ ডিচেম্বৰলৈকে ভেৰিফিকেশ্যন হয় তাৰপিছত আপুনি প্ৰভিজনেল লিষ্ট হয়তো ডিচেম্বৰৰ লাষ্টৰ পিনে ওলাব ছেকেণ্ড প্ৰভিজনেল লিষ্ট জানুৱাৰী অৰ্থাৎ জানুৱাৰী শেষৰ পিনে বা ফেব্ৰুৱাৰী ফাৰ্ষ্টত এপইণ্টমেণ্ট হয়তো হ'ব পাৰে আমি আশা কৰিছোঁ এইটো এটা সৰু নিউজ আপোনালোকৰ লগত শ্বেয়াৰ কৰিল আৰু খুব ভাল লগা নিউজ সকলোৱে অপেক্ষে ভেৰিফিকেশ্যনৰ কাৰণে সাজু খবৰ হ'ল চ' ঠিক আছে চাই থাকিব এবিএ ক্লাছেছ লগ পাম নেক্সট ভিডিঅ'ত এনেধৰণৰ অন্য টপিকসমূহ পাবলৈ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব পাৰে আৰু নিউজটো নিশ্চয় আপোনালোকে ভাল পাইছে গতিকে আনসকলকো বিলাই দিবলৈ নাপাহৰিব ছ' থেংক ইউ লগ পাম